মই কিবা এটা দান কৰিব খুজিছো আৰু কি দান কৰিব খুজিছো আপোনালোকে নিশ্চয় জানিব খুজিব নমস্কাৰ প্ৰিয় বন্ধু-বান্ধৱীসকল মই জোন হাজৰিকাই মোৰ ৰাজিৰ এই ভিডিঅটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এতিয়া একদম বতৰ বেয়া বৰষুণ দি আছে আৰু আমাৰ ইয়াত হসাকৈ বহুত বেছি ঠাণ্ডা মানে পুমহিয়া ঠাণ্ডাও চাগে ইমান বেছি নাছিল যিমানে ঠাণ্ডা লাগিছে যাৰ কাৰণে মানে চুৱেটাৰ পিন্ধিবলগীয়া হৈছে নহ'লে জুইশালত বহিবলগীয়া হৈছে তাৰ মাজতে কিন্তু মই কাম কৰি আছোঁ এয়া দেখিছে এতিয়া ব্লাউজ চিলাই আছোঁ তাৰে মাজতে আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰিব লৈছোঁ এটা কথা মনত ৰাখিব ফেচবুক বা ইউটিউব কৰি কাৰো জীৱনটো নচলে আৰু ফেচবুক ইউটিউব কাইলৈ বন্ধ হৈ গ'লে মানে কি হ'ব আমাৰ উপাৰ্জনৰ পথ এটাটো লাগিব সেই গতিকে নিজৰ যিখিনি কৰ্ম আছে সেই কৰ্মখিনিক মই বেছিকৈ প্ৰাধান্য দিওঁ আৰু এইখিনি কৰি থকাৰ মাজতে যি অকণমান মই আজৰি লওঁ সেই আজৰি সময়কণহে মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' প্ৰস্তুত কৰোঁ আৰু আপোনালোকৰ লগত মোৰ সুখ দুখবিলাক শ্বেয়াৰ কৰোঁ মই ফেচবুক বা ইউটিউবৰ ওপৰত নিৰ্ভৰশীল নহয় মইতো সম্পূৰ্ণ নিৰ্ভৰশীল মোৰ কামৰ ওপৰত মোৰ যিখিনি কাম মই কৰি আহিছোঁ সেইখিনিৰ ওপৰতে কিন্তু ফেচবুক বা ইউটিউবত ভিডিঅ' দি মই যে তাৰপৰা পইচা উপাৰ্জন কৰিম কিবা কৰিম এইটো মোৰ কোনো মানসিকতা নাই কাম কৰিহে আমি পইচা উপাৰ্জন কৰিব লাগে যদি আমাৰ ভিডিঅ'বিলাক কোনোবাই চায় তাৰপৰা যদি কিবা এটা উপাৰ্জন হয় সেইটো বাৰু কোনো ডাঙৰ কথা নহয় কিন্তু ফেচবুক বা ইউটিউবক ভৰসা কৰিয়ে যে জীৱন ধাৰণ কৰিম সেইটো কিন্তু মোৰ ধাৰণা নহয় আৰু উঠি অহা কোনোবা ইউটিউবাৰ ফেচবুকত ভিডিঅ' মানে ভিডিঅ' ক্ৰিয়েটৰসকলকো কওঁ তো আপোনালোকেও যদি ভাবিছে যে ইউটিউব বা ফেচবুক কৰি জীৱন ধাৰণ কৰিব পৰা যায় সেয়া ভুল ভাগ্য লাগিব আচলতে ফেচবুক ইউটিউবৰ পৰা পইচা কমাবলৈ আমাৰ ভিডিঅ'সমূহ যদি মানুহে আদৰি লয় তেতিয়াহে আমি ফেচবুক বা ইউটিউবৰ পৰা পইচা ইনকম কৰিব পাৰিম যদি আমাৰ ভিডিঅ'সমূহ মানুহে আদৰি নলয় তেনেহ'লে ইয়াত মানে অসম্ভৱ পইচা উপাৰ্জন কৰিব পৰাটো ফেচবুকত এটা ভিডিঅ'ত 1,00,000 ভিউজ হ'লে তাত $2, $1 কেতিয়াবা সোমায় কেতিয়াবা নোসোমায় তাকো যদি কাৰোবাৰ গান এটা বাজি থাকে তাতো কপিৰাইট লাগে তাতো নোসোমায় ইয়াত বহুত বেছি মানে কিবাকিবি আছে সমস্যা এইবিলাক জানিবলৈ হ'লে প্ৰথমতে বহুতখিনি শিকি ল'ব লাগিব ময়ো ইমান অভিজ্ঞ নহয় শিকি আছোঁ আগতে জনাও নাছিলোঁ যে ফেচবুক পেজতো পইচা পায় বুলি ঘপককৈ এটা ভিডিঅ' দিলোঁ চলি গ'ল কোনো পৰিকল্পনা নাছিল আৰু একো জনাও নাছিলোঁ দিলোঁ হ'ল হয়তো সেয়া মোৰ ভাগ্য আছিল কিন্তু বহুতে বহুত কষ্ট কৰিও এই জগতখনত নিজৰ স্থিতি সবল কৰিব নোৱাৰে বন্ধু বান্ধৱীসকল আজি মোৰ এই ভিডিঅ'টো এটা বিশেষ কাৰণত প্ৰস্তুত কৰিছোঁ আৰু এই ভিডিঅ'টোৰ আজিৰ বিশেষত্ব হ'ল যে মই কিবা এটা দান কৰিব খুজিছোঁ আৰু কি দান কৰিব খুজিছোঁ আপোনালোকে নিশ্চয় জানিব খুজিব আৰু যদি জানিব খোজে তাৰ আগতে মোৰ ফেচবুকৰ পেজটো ফ'লো কৰি দিয়ক আৰু আজিৰ এই ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নেপাহৰিব আচলতে বন্ধু বান্ধৱীসকল আজিৰ পৰা বহুত দিনৰ আগতে মই ফেচবুকত এটা পোষ্ট লিখিছিলোঁ যে মোৰ শৰীৰৰ অংগসমূহ মই দান কৰি থৈ যাম ক'ত কেনেকৈ যোগাযোগ কৰিব লাগে তেতিয়া মই জনা নাছিলোঁ আৰু জানিবলৈ চেষ্টা কৰিছিলোঁ যদিও মই গম পোৱা নাছিলোঁ কিন্তু এইকেইদিনে মই ফেচবুকত দেখি আছোঁ যে বহুতেই মানে চকু দান কৰি আছে আৰু মই ফোন নাম্বাৰকেইটা ইতিমধ্যে স্ক্ৰীনশ্বট লৈ থৈছোঁ আৰু মই তেওঁলোকৰ লগত খুব সোনকালে যোগাযোগ কৰিম আৰু মোৰো বহুত দিনৰ পৰা আশা এটা আছিল যে মোৰ চকুযুৰি মই কাৰোবাৰ কাৰণে দান দি থৈ যাম যাতে মোৰ মৃত্যুৰ পাছত মোৰ চকুযুৰিয়ে যিসকল লোকৰ চকু নাই যিসকল লোকে এই সুন্দৰ পৃথিৱীখন দেখিবলৈ পোৱা নাই যিসকল লোকৰ দৃষ্টিশক্তিৰ অভাৱত এই সুন্দৰ পৃথিৱীখন দেখিবলৈ পোৱা নাই তেওঁলোকে যাতে মোৰ চকুৰ জৰিয়তে এই সুন্দৰ পৃথিৱীখন দেখিবলৈ পায় সেয়া হ'ল মোৰ বহুতদিনীয়া আশা আৰু সেয়াই নহয় যদি মানে কাৰোবাক প্ৰয়োজন থাকে মোৰ শৰীৰৰ প্ৰত্যেকটো অংগই মই দান দি থৈ যোৱাৰ কথা ভাবিছোঁ মৰি যোৱাৰ পাছত এনেই জ্বলাই দিব শৰীৰটো তাতোতকৈ যদি আমাৰ শৰীৰটোৰ পৰা কাৰোবাৰ লাভ হয় তেনেহ'লে নিশ্চয় নিজকে সৌভাগ্যশালী বুলি ভাবিম সেয়েহে মই নিজক বহুত বেছি সুস্থ কৰি ৰাখিবলৈ চেষ্টা কৰোঁ কিয়নো বেমাৰ আজাৰ ৰোগ ব্যাধিৰে যদি বাস কৰা শৰীৰ এটা কাৰোবাক দান কৰিব খোজোঁ সেয়া কোনেও নল'ব নিজক সম্পূৰ্ণ সুস্থ কৰি ৰাখিব লাগিব আৰু সুস্থ শৰীৰ এটাহে কাৰোবাৰ কামত আহিব সেই গতিকে মই সেইবিলাক খাদ্যহে খাওঁ যিবিলাক খাদ্যই মোৰ শৰীৰটোক সুস্থ কৰি ৰাখে আৰু সুস্থ শৰীৰ এটা মোক খুব বেছি প্ৰয়োজন কিয়নো মই সুস্থ মানসিকতা ওপৰত নিৰ্ভৰ কৰোঁ আৰু মোৰ মানসিকতাখিনি হ'ল বহুত বেছি মই সুস্থ কৰি ৰাখিব খোজোঁ যাতে মোৰ মৃত্যুৰ পাছত মোৰ শৰীৰটো কাৰোবাৰ কাৰণে কাম আহে
সেয়েহে মই নিজক সম্পূৰ্ণৰূপে সুৰক্ষিত কৰি ৰাখিব চেষ্টা কৰোঁ স্বাস্থ্যৰ ক্ষেত্ৰত আৰু মানে নিজকে নিৰোগী কৰি ৰাখিব খোজোঁ আৰু মোৰ শৰীৰৰ যিবিলাক অংগ আছে সেইবিলাক যাতে সুস্থ হৈ থাকে তাৰ প্ৰতি মই ধ্যান দিওঁ যাতে মোৰ মৃত্যুৰ পাছত যেতিয়া মোৰ শৰীৰটো মই দান দি থৈ যাম তেতিয়া কাৰোবাৰ কামত নিশ্চয় আহিব যিবিলাক ল'ৰা ছোৱালীয়ে পঢ়ি আছে চিকিৎসা বিভাগ পঢ়ি আছে তেওঁলোককো নিশ্চয় মানুহৰ শৰীৰৰ অংগ প্ৰত্যংগবিলাকৰ প্ৰয়োজন হয় চিকিৎসাৰ গৱেষণা কৰিবৰ কাৰণে সেইখিনিও মোৰ শৰীৰটোৰ পৰা কাৰোবাৰ যদি সেইখিনি কৰাৰ সুবিধা হয় তেতিয়াও মই সুখী হ'ম আৰু সেই গতিকে মই এইখিনি সিদ্ধান্ত লৈছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে মোৰ এই সিদ্ধান্তক সমৰ্থন জনায় নে নজনায় এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে মন্তব্য কৰি জনাব আৰু যিখিনি সিদ্ধান্ত মই লৈছোঁ যদি এই সিদ্ধান্তখিনি যুক্তিসংগত হয় আপোনালোকে মোক মন্তব্য কৰি জনাব বুলি আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ লগত এইখিনি কথা পাতিব খুজিছিলোঁ আৰু যিহেতু আমি মানুহ হিচাপে জন্ম লৈছোঁ আৰু মানৱতাৰ হকে কিবা এটা কৰাৰ আশা নিশ্চয় মানুহৰ থাকিব লাগে মোৰো আছে মই মানুহৰ হকে কাম কৰিব খোজোঁ কিন্তু কাম কৰিব পৰাকৈ মই এতিয়ালৈকে সক্ষম হোৱা নাই তথাপিও যিমানখিনি পাৰোঁ মই সেইখিনি কৰিবলৈ চেষ্টা কৰোঁ আৰু ভৱিষ্যতৰ দিনতো চেষ্টা কৰিম আৰু সেই গতিকে সকলো মানুহকে সন্মান কৰোঁ কাৰো অপকাৰ কৰিবলৈ চেষ্টা নকৰোঁ ভৱিষ্যত দিনত মানুহৰ হকে কাম কৰাৰ বহুত বেছি হেঁপাহ এটা আছে সপোন আছে সৰুৰে পৰা মই এনিমেচন মাদাৰ টেৰেছা তেওঁলোকৰ কিতাপসমূহ পঢ়িছোঁ তেওঁলোকৰ জীৱনৰ বিষয়ে পঢ়িছোঁ আৰু তেওঁলোকে মানুহৰ কাৰণে কি কি কাম কৰিছিলে সেইবিলাক পঢ়িছোঁ তেতিয়াৰ পৰা সঁচাকৈ মই বহুত বেছি অনুপ্ৰাণিত হৈছোঁ আৰু মোৰ মনৰ মাজত সদায় এটা বস্তুৱে মানে আমনি কৰি থাকে মই যাতে কাৰোবাৰ কাৰণে কিবা এটা কৰিব পাৰোঁ আৰু সেইখিনি কৰিবলৈ যাতে ভগৱানে মোক শক্তি দিয়ে